আমার দোকান খোলা হয় নাই আর এখানে গাকর পি দম করি লছি ওরা কি করে বোমা লইছি ড্রোন আকাশত উড়ি যায় আমি শত লইছি নিয়া কই সেট করে দিই ইয়ে ভর্তি গেছে হ্যালো ফ্রেন্ডস ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল হিমাংশু ব্লগ প্রথমতে আপোনালোক সকলোকে মোর ভিডিও মোছৰ কাৰণে বহুত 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 ধন্যবাদ লৈ ললো আমার দোকানের সামগ্রী এইফালে অংশ হয়েছে আর ওইফালে মই এইফালে এনেকৈ দোকান খুলিম আর খোলাই নাই এলা গধূলি হবার হল আর ভিডিও এতিয়া স্টার্ট করছো কারণ এতিয়া এই বোমার দোকান আরম্ভ করিম যেহেতু আপনার কাছে বোমার দোকানের আপডেট দি থাকবলে কৈছে মানে ভিডিও দি থাকবলে কৈছে গতি এয়া শক্তি বলছে বল লাগি লৈছো আর এতিয়া দিম বোমার দোকান বহুত সময় যায় বহুত সময় যায় ইবর তানাই আনি আনি দাঙি আনি আনি মানে বহুত সময় যায় মানে দোকানখন সেট করতে যিমান সময় যায় মই গুয়াহাটি যাই পাম এখনি সময়ত বহুত সময় কষ্টর বিনিময়ত হয়ে গেল আমার দোকান সেট এয়া চক চাব পারে এয়া ধুনিয়াকে সেট করে দিল আমার দোকানত আছে কলগছ চকরি আছে এইফালে আর এইফালে আছে ফুলজারি ফুলজারি বহুত কিটা আইটেম আছে ইয়াত এইফালে আছে বিড়ি বোমা বুলিও কয় কিছুমানে কিবা বেলেগ বোমা বুলিও কয় ইটো পেন্সিল বোমা বুলিও কয় আর ওইফালে আছে এংরি বাচ এইফালে আছে আমার পপ পপ আর এটা পপ পপ আছে এইটো হল পপ পপ আর এইফালে আছে বাটারফ্লাই এইটো হল এইটো এনেকুয়া বাটারফ্লাই উড়ি যায় একদম ধুনিয়াকে ভাল লাগে আর এইফালে আছে নতুন আইটেম এলিগেন্ট আছে এইটো ধুনিয়া একদম পড় যায় আর এইফালে শট আছে শটত লিখে আছে ধুনিয়াকে ব্রাজিল বেলজিয়াম এইফালে লেখা আছে স্পেইন মেক্সিকো এনেকৈ ধুনিয়া ধুনিয়া একদম নামেরে লিখে আছে শটকিটা আর এই শটকিটা উপরত যেতিয়া যাব ফুটিব কি মজা লাগিব মানে এইফালে আছে কিটকাট এইবিলাক কিটকাট এইবিলাক ধুনিয়া যেতিয়া যেতিয়া জুই লগাই দিয়ে না এইফালে উনিয়াকৈ উড়ি যায় উপরত ধুনিয়া লাগে উড়ি যায় মানে কলগছর দরে যায় মজা লাগে এইফালে আছে জগমগ এইবিলাক বিভিন্ন ধরনের চকলেট বোম আছে ইয়া দেখাব পাইছে আপনাদের একদম মজা ডাঙর ডাঙর বোম আছে এইবিলাক চাও এইবিলাক দেখিছে যিসকলে আগৰ ভিডিঅ'টো চাইছে এইবিলাক ডাঙৰ ডাঙৰ বম তামাম চাওঁ নহয় এইছে ড্ৰোন আকাশত উৰি যায় ধুনীয়াকৈ উৰি থাকে আৰু ইখন মজা লাগে যিসকলে এই ভিডিঅ'টো নতুনকৈ চাই আছে মানে আমাৰ চেনেলত নতুনকৈ আহিছে আৰু এইটো ভিডিঅ' চাই আছে যিসকলে আহিম বুলি ভাবিছে আমাৰ দোকানত তেওঁলোকক এড্ৰেছটো কৈ দিছোঁ মই এড্ৰেছটো হ'ল প্ৰথমতে আমাৰ নামটো হ'ল দোকানৰ ফুৰফুৰি ধামাকাষ্টৰ আৰু ইখন আছে আমাৰ বোমাফুটা চক জাপালুকচি নলবাৰী টাউনত আছে যিসকলে আহে আহিব পাৰে এতিয়া ইয়াত বহি লওঁ আৰু বহি লৈ একদম মাল বেচিবৰ কাৰণে ৰেডি যিসকলে বম নিম নিম বুলি ভাবি আছে ভাবি থাকিব নালাগে মানে আমাৰ কাষৰ নলবাৰীৰ আশে পাশে যিসকল মানুহ আছে আৰু আমাৰ দোকানৰ পৰা বোম নিম বুলি ভাবিছে আহি যাওক আৰু বোম লৈ যাওক এইখিনিয়ে নহয় এইখিনি আমাৰ শ্ব'হে আৰু বহুত বোম আছে আহি যাওক আৰু লৈ যাওক আৰু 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 এটা বস্তু আৰু উপহাৰ আছে আমাৰ লাকি ড্ৰ হ'ব একদম দিৱালী শেষত হ'ব দোকান ৰেডি এতিয়া গ্ৰাহক বিচাৰিছোঁ গ্ৰাহক অহা নাই গ্ৰাহক নাই নেকি গ্ৰাহক আহিব না আহিব কেতিয়া আহিব গধূলি তো চাওঁ আহে না নাই এতিয়া বেগ চেগ লৈ ল'লো ন এতিয়া ফুল একদম দোকানী আন্ধাৰ আৰু এইফালে চাওক আমাৰ দোকান চলি আছে আৰু এইফালে আছে আমাৰ দোকানী অ দোকানী ইয়াত স্কাই শ্বট কেনে লাগছি বম মজা না ৰাতি হ'ব ধৰিছে আৰু আহি গৈছে আমাৰ বাবু বাবু কি নাম তোমাৰ মৃদু ভৱন দত্ত ক'ৰ পৰা আহিছা জাপার গেছি ও ইয়া সব তবে বোমা কিনে কুপন ললে ফালসা কমেন দিবা দা গিফটটো যাতে তুমি পাই যাও না আর ইবা বাই বাই এনেকৈ আপোনালোকৰ মৰমবোৰ পাইছোঁ আৰু আপোনালোক আহি আছে বোমা কিনি আছে আৰু কুপন নি আছে আৰু যিসকলে এতিয়ালৈকে অহা নাই আহিব কে কৰাই বোমা লৈ আছে একদম বোমা দি খেলি আছে সেইটো বোমা এটা পৰি গৈছিল পানীত কেনে চাওক আৰু এনেকৈ হৈ গ'ল ৰাতি আৰু ইয়াবোৰ সামৰি আছোঁ এতিয়া ধুনীয়াকৈ সেয়া চাওক এতিয়া আনাওঁতে যিমান সময় লাগিছিল এতিয়া আনিয়াওঁতেও ইমান সময় লাগে মানে প্ৰায় এক ঘণ্টা ডেৰ ঘণ্টা মানে এইখিনি সময়তে যায় আনাওঁতে নিওঁতে মানে অলপ কষ্ট হয় খোলাওঁতে তো কি কৰিব আৰু উপায় নাই সকলো বস্তু পেক কৰি দিলোঁ আৰু নিছোঁ এইফালে নিকিতাই লৈছে আৰু এইফালে মই লৈছোঁ অলপ আন্ধাৰো হৈছে চাওক এনেকৈ দম কৰি লৈছোঁ আৰু এইখনে এতিয়া দাঙি লৈ যাম আমি আৰু এইখনৰ এতিয়া বেলেগকৈ দাঙি লৈ যাম এইখন এতিয়া বেলেগকৈ দাঙি লৈ যাম তো গোটেইখিনি এনেকৈ দম কৰি লৈছোঁ ইয়াত এইখন অলপ পাতলা আছে বাকী এইখন কাঠৰতো এইখন ওজন আছে একেবাৰে থাকিব পাৰিবি না পাৰিব লাগিব আৰু এইফালে চাওক আমাৰো কোৱা আছিল কি আছে এইফালে এইটো বম কিন্তু মজা লাগে একদম এয়া চাওক এলিগেন ফৰচুন নেকি এলিগেন ফৰচুন মজা একদম ধুনীয়া এইটো পুতলা জাপি আছে ঐ বা এনেকৈ দোকান বন্ধ কৰি দিলোঁ আৰু দিনটোৰ কষ্টৰ পাছত অকণমান ফ্ৰেছ হৈ ল'লোঁ আৰু এতিয়া খাব লাগে চাহ এইফালে আছে আমাৰ চাহ চাহৰ লগত আছে গোল্লা আছে মালপোৱা আছে বিস্কুট আছে নিকিতাই খাই আছে খাইছা
দিনটো ভাগৰি থাকাৰ পিছত এনেকৈ চাহ একাপ পালে গধূলি সময়ত ভাল লাগে তো খাই লওঁ আৰু কথাটো হ'ল আমাৰ দোকানখন একদম ৰাস্তাৰ কাষত দেখিছে আপোনালোকে আৰু ধূলি বালি ৰ'দ একদম এইকেইদিন যি গৰম দি আছে একদম পলাই গৈছে উপায় নাই আৰু কি কৰিম আৰু যি দোকান খোলোতে অকণমান গধূলি গ'ল মানে পিছবেলা খুলিলোঁ আৰু কালিৰ পৰা আমি কণ্টিনিউ দোকান খুলিম ৰাতিপুৱা মানে 9টা 10টামানৰ পৰা খুলিম একেবাৰে গধূলিলৈকে ৰাতিলৈকে যিসকলে এতিয়াও আমাৰ দোকানত আহিম আহিম বুলি ভাবিছে আৰু বোম কিনিম কিনিম বুলি ভাবিছে লগতে টকেন ল'ম ল'ম মানে উপহাৰ কুপনৰ কাৰণে লাকি ড্ৰৰ কাৰণে ভাগ ল'ম বুলি ভাবিছে আহি যাওক আৰু আজি এনেকুৱা হৈছে কিছুমান মানুহে লাকি ড্ৰ ৰেডি নিয়াই নাই মানে ময়ো পাহৰি গৈছোঁ আজি আমি নিকিতা আৰু মই দুয়োছো এইছে আৰু মই মানে কেতিয়াবা এনেকুৱা হয় কিছুমান মানুহ তাৰাতাৰিতে থাকে লাকি ড্ৰৰ কুপন দিব পাহৰিও যাওঁ ময়ো পাহৰি যাওঁ তেওঁলোকেও ল'ব পাৰি যায় আপোনালোকে যদি আহে মোক মনত কৰি দিব যদি মই পাহৰি যাওঁ দিব আমাৰ হাতত লাকি ড্ৰ বহুত হৈছে কিন্তু কমেণ্ট সেই হিচাপত নাই তো যিসকলে এতিয়াও কমেণ্ট মাৰা নাই কমেণ্ট দিয়া নাই কমেণ্টটো দিলে কাৰণ যেতিয়া বেছি কমেণ্ট হ'ব তাৰ পৰা লাকি ড্ৰ উলিয়াই ভাল লাগিব ইয়াৰ চাওক বোমা একদম ষ্টক কৰি থৈছো আহি যাব যিসকলক লাগে একদম ভিডিঅ'টো বেছি দীঘল নকৰোঁ আৰু ইমানতে শেষ কৰিম যিহেতু আপোনালোকে সদায় চাব বিচাৰে দোকানখন কেনেকুৱা চলি আছে আৰু দুটামান বোম আহিল নতুন নতুন সেইকেইটা দেখুৱালো আপোনালোকক যদি ভিডিঅ'টো চাই বেছি লাইক কৰিব আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই।